নমস্কাৰ ফ্ৰেণ্ডছ, আপোনালোকৰ পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল এনালাইজ এণ্ড মেমৰাইজলৈ। আজি মই আপোনালোকৰ লগত আসাম জুডিচিয়েল ছাৰ্ভিচ গ্ৰেড 3 2019ৰ প্ৰিলিমিনেৰী এক্সামিনেশ্যনৰ কুৱেশ্যন পেপাৰটো ছল্ভ কৰিব লৈছোঁ। বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াত আমাক 100টা কুৱেশ্যন দিছে। ইচ কুৱেশ্যন 1 মাৰ্কছকে কেৰি কৰে আৰু ইয়াত কোনো নিগেটিভ মাৰ্কিং নাই। আমাৰ কুৱেশ্যন নম্বৰ 1টো হ'ল, ইণ্ডিয়া হেজ ছাকচেছফুলি টেষ্টেড ইটছ ফাৰ্ষ্ট এভাৰ এণ্টি ছেটেলাইট মিছাইল কেপেবিলিটি আণ্ডাৰ হুইচ অফ দ্য ফল'য়িং মিছনছ। ইয়াত অপশ্যনছবিলাক দিছে, মিছন অৱতাৰ, মিছন পৰাক্ৰম, মিছন শক্তি আৰু মিছন তলৱাৰ। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন চি, মিছন শক্তি। নেক্সট কুৱেশ্যন নম্বৰ 2, হুইচ অফ দ্য ফল'য়িং ইজ দ্য লাৰ্জেষ্ট লোকসভা কনষ্টিটিউৱেঞ্চি এৰিয়া ৱাইজ। আৰু ইয়াত আমাৰ অপশ্যনছ আছে অৰুণাচল ৱেষ্ট, লাডাখ, বাৰ্মাৰ আৰু কাচ্ছ। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি, লাডাখ। নেক্সট কুৱেশ্যন নম্বৰ 3, দ্য হেডকোৱাৰ্টাৰ্ছ অফ ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল পুলিচ অৰ্গেনাইজেশ্যন ইণ্টাৰপল ইজ চিটুৱেটেড ইন। হেডকোৱাৰ্টাৰ্ছটো ক'ত আছে ইণ্টাৰপলৰ? আমাৰ অপশ্যনছবিলাক আছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, ইটালী, ইংলেণ্ড আৰু ফ্ৰান্স। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন ডি, ফ্ৰান্স। নেক্সট কুৱেশ্যন নম্বৰ 4, গোলান হাইটছ ইজ দ্য ডিছপিউটেড ৰিজন বিটুইন হুইচ অফ দ্য ফল'য়িং কাণ্ট্ৰিজ। ইয়াত অপশ্যনছ আছে, এ ইৰাণ এণ্ড ইজৰাইল, বি আফগানিস্তান এণ্ড পাকিস্তান, চি ছিৰিয়া এণ্ড ইজৰাইল আৰু ডি ইৰাক এণ্ড ইজৰাইল। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, ছিৰিয়া এণ্ড ইজৰাইল। নেক্সট কুৱেশ্যন নম্বৰ 5, মেনকেডিং ৰিচেণ্টলি ইন দ্য নিউজ ডিউৰিং দ্য ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ ইজ এছ'চিয়েটেড টু হুইচ অফ দ্য ফল'য়িং স্পৰ্টছ। অপশ্যনছ হ'ল, বাস্কেটবল, ফুটবল, ক্ৰিকেট আৰু হকী। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, ক্ৰিকেট। নেক্সট কুৱেশ্যন নম্বৰ 6, হুইচ অফ দ্য ফল'য়িং হুইচ মুভি হেজ বিন ক্ৰাউন বেষ্ট পিকচাৰ এট দ্য 91st একাডেমি এৱাৰ্ড। ইয়াত অপশ্যনছ আছে, বোহেমিয়ান ৰেপছডি, গ্ৰীণ বুক, ফেভৰে দ্য ফেভৰেট আৰু ৰোমা। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি, গ্ৰীণ বুক। নেক্সট নম্বৰ 7, এজ পাৰ দ্য মডেল কোড অফ কণ্ডাক্ট ফৰ দ্য গাইডেন্স অফ পলিটিকেল পাৰ্টিজ ইন দ্য কেণ্ডিডেট বাই ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া, দে কাণ্ট হোল্ড পাব্লিক মিটিংছ ডিউৰিং দ্য পিৰিয়ড অফ ড্যাশ আৱাৰ্ছ এণ্ডিং উইথ দ্য আৱাৰ ফিক্সড ফৰ দ্য ক্লোজ অফ দ্য পোল। অপশ্যনছ আছে, 12 আৱাৰ্ছ, 24 আৱাৰ্ছ, 36 আৰু 48 আৱাৰ্ছ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব ইয়াত অপশ্যন ডি, 48 আৱাৰ্ছ। নেক্সট কুৱেশ্যন নম্বৰ 8, হুইচ অফ দ্য ফল'য়িং ইজ অৰ আৰ দ্য অফিচিয়েল লেংগুৱেজেছ অফ নাগালেণ্ড। নাগালেণ্ডৰ অফিচিয়েল লেংগুৱেজটো কি হয়? অপশ্যনছ হ'ল, নাগামিজ, আছামিজ, ইংলিছ আৰু ইংলিছ এণ্ড নাগামিজ। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন চি, ইংলিছ। নেক্সট কুৱেশ্যন নম্বৰ 9, হুইচ টেকনোলজি জায়েণ্ট হেজ লঞ্চড ইণ্ডিয়া স্পেচিফিক টুলছ টু বুষ্ট ইলেকশ্যন এংগেজমেণ্ট। ইয়াত অপশ্যনছ আছে, এ ফেচবুক, বি মাইক্ৰ'ছফ্ট, চি গুগল আৰু ডি টুইটাৰ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ, ফেচবুক। নেক্সট নম্বৰ 10, হুইচ আহোম কিং বিল্ড দ্য দোধৰ আলি। কোন আহোম কিঙে দোধৰ আলিটো বনাইছিলে? অপশ্যনছ হ'ল, পুৰন্দৰ সিংহ, গদাধৰ সিং, ৰুদ্ৰ সিং আৰু শিৱ সিং। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ল বি, গদাধৰ সিং। নেক্সট নম্বৰ 11, এ শ্বৰ্ট কোটেশ্যন অৰ ছেয়িং এট দ্য বিগিনিং অফ এ বুক অৰ চেপ্টাৰ ইণ্টেণ্ডেড টু ছাজেষ্ট ইটছ থিম ইজ ন'ন এজ হোৱাট? অপশ্যনছ হ'ল, এনেকডট, বি এপিথেট, চি এপিগ্ৰাফ, ডি এডেজ। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, এপিগ্ৰাফ। নেক্সট নম্বৰ 12, ডেছক্ৰাইব ইন 1 ৱৰ্ড দ্য এক্ট অফ এ পেৰেণ্ট কিলিং হিজ অৰ হাৰ চন অৰ ডটাৰ। অপশ্যনছ হ'ল, এ মেট্ৰিচাইড, বি ফিলিচাইড, চি পেডিচাইড আৰু ডি ইউজৰিচাইড। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি, ফিলিচাইড। নেক্সট নম্বৰ 13, ইয়াত 13ৰ পৰা 16লৈকে আমাক চিনোনিমছ উলিয়াব দিছে। আইডেণ্টিফাই দ্য চিনোনিমছ অফ দ্য ফল'য়িং ৱৰ্ডছ। নম্বৰ 13, প্ৰগ্ন'চিছ। অপশ্যনছ হ'ল, আইডেণ্টিফিকেশ্যন, স্কিম, প্ৰিফেচ আৰু ফ'ৰকাষ্ট। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ই, আইডেণ্টিফিকেশ্যন। নেক্সট নম্বৰ 14, পেনচাণ্ট।
ইয়াত অপশ্যনস হ'ল এগাৰনেছ, ডিজেবিলিটি, লাইক আৰু ডিজলাইক। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি, লাইক। নেক্সট নম্বৰ 15, এবনিগেশ্যন। এবনিগেশ্যনৰ অপশ্যনছ আছে ছেল্ফ ক্ৰিটিচিজম, ছেল্ফ প্ৰেজ, ছেল্ফ ছেক্ৰিফাইচ আৰু ছেল্ফ ডিনাইল। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব, কাৰেক্ট চিনোনিমটো অপশ্যন ডি, ছেল্ফ ডিনাইল। নেক্সট নম্বৰ 16, ইনভিডিয়াছ। ইয়াত অপশ্যনছ আছে চিনোনিমছৰ উইক, ফ্লৰিশিং, আনপপুলাৰ, ষ্টাৰ্ভিং। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, আনপপুলাৰ। নেক্সট কুৱেশ্যন নম্বৰ 17ৰ পৰা 20 আমি এণ্টনিমছ উলিয়াব লাগে। আইডেণ্টিফাই দ্য এণ্টনিমছ অফ দ্য ফলোয়িং ৱৰ্ডছ। নম্বৰ 17ত দিছে ডাৰ্থ, ইয়াৰ এণ্টনিমছবিলাক দিছে অপশ্যনছ এক্সট্ৰাভেগেন্স, এবাণ্ডেন্স, স্কেৰচিটি আৰু চাফিচিয়েঞ্চি। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব বি, এবাণ্ডেন্স। নেক্সট নম্বৰ 18, প্ৰিকেৰিয়াছ। প্ৰিকেৰিয়াছৰ অপশ্যনছ দিছে এ, ডেঞ্জাৰাছ, তাৰপিছত কচিয়াছ, ছেফ এণ্ড ইজি। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি, ছেফ। নেক্সট নম্বৰ 19, কমিউনিকেটিভ। ইয়াত অপশ্যনছ আছে এ, প্ৰিমিটিভ, বি, ডাম, চি, পেচিভ আৰু ডি, ৰেটিচেণ্ট। আৰু আমাৰ ইয়াত কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি, ৰেটিচেণ্ট। নেক্সট নম্বৰ 20, ইনডালজ। ইয়াত অপশ্যনছ আছে এ, এভইড, বি, ফৰগো, চি, এবষ্টেইন আৰু ডি, নেগলেক্ট। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন চি, এবষ্টেইন। দেন কুৱেশ্যন নম্বৰ 21-24, ইয়াত ডিৰেকশ্যনছ দিছে এ, গুড ৱে টু ফিগাৰ আউট দ্য ৰিলেশ্যনশ্বিপ ইন এ গিভেন কুৱেশ্যন ইজ টু মেক আপ এ চেণ্টেন্স দেট ডিছক্ৰাইবছ দ্য ৰিলেশ্যনশ্বিপ বিটুইন দ্য ফাৰ্ষ্ট টু ৱৰ্ডছ। দেন ট্ৰাই টু ইউজ দ্য ছেম চেণ্টেন্স টু ফাইণ্ড আউট উইচ অফ দ্য আনচাৰ চইচেছ কমপ্লিটছ দ্য ছেম ৰিলেশ্যনশ্বিপ উইথ দ্য থাৰ্ড ৱৰ্ড। ইয়াত ৰিলেশ্যনশ্বিপ চাব দিছে, যেনে কুৱেশ্যন নম্বৰ 21ত দিছে অডোমিটাৰ ইজ দ্য মাইলেজ এজ টু কম্পাছ ইজ টু। ত' মাইলেজটো মেজাৰ কৰিবলৈ আমি অডোমিটাৰ ইউজ কৰোঁ, তেতিয়াহ'লে কম্পাছটো আমি কিহৰ কাৰণে ইউজ কৰিম? অপশ্যনছ আছে স্পীড, হাইকিং, নিডল, ডাইৰেকশ্যন। আৰু আমাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন ডি, ডাইৰেকশ্যন। নেক্সট নম্বৰ 22, মেৰাথন ইজ টু ৰেচ, এজ টু হিবাৰনেশ্যন ইজ টু, অপশ্যনছ হ'ল উইণ্টাৰ, বিয়াৰ, ড্ৰিম আৰু শ্লীপ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি, শ্লীপ। Hibernation is to sleep. Then question number 23, play is to actor as to concert is to, actor e play kore tetahole concert kune kore, symphony, musician, piano, percussion. Aru yat amar options or correct answer to hobo option B, musician. Then next number 24, embarrassed is to humiliated as frightened is to, options are terrified, agitated, courageous, reckless. আৰু আমাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন এ, টেৰিফাইড। লাষ্ট নম্বৰ 25, স্পঞ্জ ইজ টু পোৰাছ এজ ৰাবাৰ ইজ টু, অপশ্যনছ হ'ল মেচিভ, ছলিড, ইলাষ্টিক এণ্ড ইনফ্লেক্সিবল। আৰু আমাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি, ৰাবাৰ ইজ টু ইলাষ্টিক। দেন কুৱেশ্যন নম্বৰ 25 and 26, ইয়াত দিছে টু অবজেক্টছ, ইভেণ্টছ অৰ কনচেপ্টছ আৰ ৰিলেটেড ইন চাম ৱে, you have to establish the same relationship with the other two objects, events or concepts on the basis of the alternatives given below each question. They have number 26 or question to this say, waiting is to boredom. Waiting is to boredom, then education is to what? Then options are say class, enlightenment, school, college. The education is to option B, enlightenment. Next number 27, disease is to health, then freedom is to what? The options are say A, slavery, then B, pleasure, C, plight আৰু D, beauty. আৰু আমাৰ কাৰেক্ট আনচাৰ হ'ব ফ্ৰীডম ইজ টু slavery. দেন নেক্সট কুৱেশ্যন নম্বৰ 28-30, ওৱান ষ্টেটমেণ্ট ইজ গিভেন ইন ইচ অফ দ্য ফলোয়িং কুৱেশ্যন ফলোড বাই টু এজামশ্যনছ, মাৰ্ক দ্য মোষ্ট এপ্ৰপ্ৰিয়েট অপশ্যন। ইয়াত এটা ষ্টেটমেণ্ট দিছে, ইয়াৰ পৰা দুটা এজামশ্যন দি দিছে, এজামশ্যন ওৱান এণ্ড এজামশ্যন টু, কোনটো ফ'ল' কৰে আমি সেইটো চাব লাগিব। দেন কুৱেশ্যন নম্বৰ 28, এভৰি মেচিয়ৰ চিটিজেন অফ ইণ্ডিয়া এক্সাৰচাইজেছ এডাল্ট ফ্ৰেঞ্চাইজ। ইয়াত দি দিছে যে মেচিয়ৰ চিটিজেন অফ ইণ্ডিয়া এক্সাৰচাইজেছ এডাল্ট ফ্ৰেঞ্চাইজ। ত' এজামশ্যন ওৱান, চিলড্ৰেন আৰ এণ্টাইটল টু কাষ্ট দেয়াৰ ভোটছ, এইটো ইমপ্লিচিট নহয় এইটোত, কিয়নো মেচিয়ৰ চিটিজেন মানে এবভ 18 ইয়াৰ্ছ অফ এজ। আৰু এজামশ্যন টু,
অ্যাডাল্ট সাফ্রেজ ইজ রিলেটেড টু দোজ হু আর গ্রোন আপ। দেন অ্যাডাল্ট সাফ্রেজ ইজ রিলেটেড, এটু আমি জানো, অ্যাডাল্ট সাফ্রেজ ইজ রিলেটেড টু দোজ হু আর গ্রোন আপ। গ্রোন আপ মানে অ্যাবোভ 18 ইয়ার্স। তো ইয়াত আমি আমার কারেক্ট আনসারটো হব অপশন বি, অ্যাজাম্পশন টু ইজ ইমপ্লিসিট। দেন নাম্বার 29, ওপেনিং এ স্পোর্টস সেন্টার ইন গুয়াহাটি ইজ অফ নো ইউজ। ইয়াত অ্যাজাম্পশন দিছে, অ্যাজাম্পশন 1, ইনহেবিটেন্টস অফ গুয়াহাটি হ্যাভ নো ইন্টারেস্ট ইন গেমস, আর অ্যাজাম্পশন নাম্বার 2, স্পোর্টস হ্যাভ লস্ট ইটস ক্রেডিবিলিটি টুডে। তো ইয়াত অকল গুয়াহাটিক মেনশন করে দিছে, পার্টিকুলার একটা প্লেসক, যে অকল গুয়াহাটিত খুলি লাভ নাই, ইজ অফ নো ইউজ। আর নাম্বার 2 ইয়াত দিছে, স্পোর্টস হ্যাভ লস্ট ইটস ক্রেডিবিলিটি। তো স্পোর্টস হ্যাভ লস্ট ইটস ক্রেডিবিলিটি মানে এইটো অল ওভার দ্য ওয়ার্ল্ডর বিষয়ে কব, দেন এইটো ইমপ্লিসিট নহব ইয়াত। অকল এজামশন নাম্বার ইয়াত পার্টিকুলারলি মেনশন করা নাই যে কোত ক্রেডিবিলিটি লস হয়েছে, এইকাৰণে এজামশন নাম্বার 2টো কারেক্ট নহব, এজামশন নাম্বার 1টো ইমপ্লিসিট হয়ে আছে এই স্টেটমেন্টত। সো আমার কারেক্ট আনসারটো হব অপশন এ, এজামশন 1 ইজ ইমপ্লিসিট। দেন কোশ্চেন নাম্বার 30, গো বাই এরোপ্লেন ফ্রম দিল্লি টু চেন্নাই টু রিচ কুইকলি। তো ইয়াত এজামশন দিছে, এজামশন 1, দিল্লি এন্ড চেন্নাই আর কানেক্টেড বাই এয়ার সার্ভিসেস, আর এজামশন 2, দের ইজ নো আদার মিন্স অফ গোয়িং ফ্রম দিল্লি টু চেন্নাই। তো ইয়াত দিছে যে টু রিচ কুইকলি, সোনকালে যাবলে পাবলেহে বাই এরোপ্লেন টু চুজ করব দিছে। সো এইটো ইয়াত মেনশন করা নাই যে ইয়াত এইটো ইমপ্লিসিট হয়ে আছে যে ইয়াত আদার মিন্স আছে, কিন্তু ফাস্ট রিচ করবলে বাই এরোপ্লেন ইজ দ্য বেস্ট ওয়ে, এন্ড দ্যাটস ওয়াই এজামশন 2টো আমার কারেক্ট আনসার নহব। অকল এজামশন 1, দিল্লি এন্ড চেন্নাই আর কানেক্টেড বাই এয়ার সার্ভিসেস টু ইয়াত ইমপ্লিসিট হয়ে আছে। সো অপশন এ, এজামশন 1 ইজ ইমপ্লিসিট ইন দি স্টেটমেন্ট, অপশন এ ইজ দ্য কারেক্ট আনসার। দেন কোশ্চেন নাম্বার 31, দ্য সিক্স শিডিউল অফ দ্য ইন্ডিয়ান কনস্টিটিউশন ডিলস উইথ দ্য অ্যাডমিনিস্ট্রেশন অফ অ্যান্ড কন্ট্রোল অফ শিডিউল এরিয়াজ অ্যান্ড শিডিউল ট্রাইবস ইন দ্য ফোর স্টেটস অফ মণিপুর, মিজোরাম, ত্রিপুরা অ্যান্ড নাগাল্যান্ড, বি আসাম, মেঘালয়া, ত্রিপুরা অ্যান্ড মিজোরাম, সি আসাম, মেঘালয়া, মিজোরাম অ্যান্ড নাগাল্যান্ড, আর ডি আসাম, মেঘালয়া, অরুণাচল প্রদেশ অ্যান্ড নাগাল্যান্ড। তো ইয়াত আমার কারেক্ট আনসার হব সিক্স শিডিউলের আন্ডারত অপশন বি, আসাম, মেঘালয়া, ত্রিপুরা অ্যান্ড মিজোরাম টু সিক্স শিডিউলের আন্ডারত আহে। দেন কোশ্চেন নাম্বার 32, আর্টিকল 20 অফ দ্য ইন্ডিয়ান কনস্টিটিউশন ইজ এন ইম্পর্টেন্ট ফান্ডামেন্টাল রাইট এজ ইট প্রোভাইডস প্রোটেকশন ইন রেসপেক্ট অফ কনভিকশন অফ অফেন্সেস। দ্য সেফগার্ড হুইচ ইজ নট প্রোভাইডেড টু দ্য পার্সনস অ্যাকিউজড অফ ক্রাইম আন্ডার আর্টিকল 20 ইজ, অপশন এ এক্স পোস্ট ফ্যাক্টো ল, অপশন বি ডাবল জেওপার্ডি, অপশন সি রাইট টু বি প্রডিউস বিফোর এ ম্যাজিস্ট্রেট উইদিন 24 আওয়ার্স, আর অপশন ডি প্রোহিবিশন এগেইনস্ট সেলফ ইনক্রিমিনেশন। তো ইয়াত আমার অপশন এ, বি এন্ড সি টু ইনক্লুডেড আছে আর্টিকল 20, অকল সি টু নাই। তো সি ইজ দ্য কারেক্ট আনসার, ইট ইজ নট আন্ডার আর্টিকল 20, অপশন সি রাইট টু বি প্রডিউসড বিফোর এ ম্যাজিস্ট্রেট উইদিন 24 আওয়ার্স। নেক্সট কোশ্চেন নাম্বার 33, সোশ্যালিস্ট ওয়াজ ইমপ্লিসিট ইন দ্য কনস্টিটিউশন বাট মেড এক্সপ্লিসিট বাই ড্যাশ, অপশন এ 38 অ্যামেন্ডমেন্ট অ্যাক্ট, অপশন বি 42nd অ্যামেন্ডমেন্ট অ্যাক্ট, অপশন সি 44th অ্যামেন্ডমেন্ট অ্যাক্ট, আর ডি 58th অ্যামেন্ডমেন্ট অ্যাক্ট। আর ইয়াত আমার কারেক্ট আনসার হব ওয়াজ ইমপ্লিসিট বাট মেড এক্সপ্লিসিট বাই 42nd অ্যামেন্ডমেন্ট অ্যাক্ট। নাম্বার 34 কোশ্চেন, অ্যাজ পার দ্য প্রোভিজন অফ আর্টিকল 94 অফ দ্য কনস্টিটিউশন অফ ইন্ডিয়া, হোয়ার এভার দ্য লোকসভা ইজ ডিজলভ দ্য অফিস অফ দ্য স্পিকার বিকামস ভ্যাকেন্ট এট হুইচ অ্যামং দ্য ফলোয়িং টাইম, অপশন এ ইমিডিয়েটলি আফটার দ্য লোকসভা ইজ ডিজলভ, বি ইমিডিয়েটলি আফটার দ্য নিউ গভর্নমেন্ট ইজ ইলেক্টেড, সি ইমিডিয়েটলি আফটার দ্য ইলেকশন ফর নিউ লোকসভা ইজ কমপ্লিটেড, অ্যান্ড ডি ইমিডিয়েটলি বিফোর দ্য ফার্স্ট সেশন অফ দ্য নেক্সট লোকসভা। আর ইয়াত আমার কারেক্ট আনসারটো হব অপশন ডি, ইমিডিয়েটলি বিফোর দ্য ফার্স্ট সেশন অফ দ্য নেক্সট লোকসভা। কোশ্চেন নাম্বার 35, হুইচ অ্যামং দ্য ফলোয়িং ডাজ নট গেট এ প্লেস ইন দ্য কনস্টিটিউশন অফ ইন্ডিয়া, অপশন এ অ্যাটর্নি জেনারেল, বি কন্ট্রোলার অ্যান্ড অডিটর জেনারেল, সি বাজেট, আর ডি ক্যাবিনেট। তো আমার কারেক্ট আনসারটো হব অপশন সি বাজেট, বাজেট ইজ নট ইনক্লুডেড ইন দ্য কনস্টিটিউশন অফ ইন্ডিয়া। দেন কোশ্চেন নাম্বার 36, দ্য ইলেকশন কমিশন অফ ইন্ডিয়া ইজ নট কনসার্নড উইথ দ্য ইলেকশন অফ দ্য অপশন এ প্রেসিডেন্ট, বি ভাইস প্রেসিডেন্ট, সি পঞ্চায়েত অ্যান্ড মিউনিসিপালিটিজ ইন দ্য স্টেট, আর ডি অল অফ দ্য অ্যাবোভ। আর ইয়াত আমার কারেক্ট আনসারটো হব অপশন সি পঞ্চায়েত অ্যান্ড মিউনিসিপালিটিজ ইন দ্য স্টেট।
The number 37, the President of India can proclaim national emergency under Article 352 in the entire country or in any part of it on the grounds of external aggression, armed rebellion, C, internal disturbance, and both A and B. Aru, Amariat, correct answer to hobo. Option D, both A and B. Then who among the following decides on the matter of disqualification of a member of Rajya Sabha? The options are Parliament of India by resolution, Election Commission of India, President by advice of the Parliament, and President by advice of Election Commission. Aru yat amar correct answer to hobo option D, President by advice of Election Commission. Then number 39, the Constitution of India gives a right to audience in all courts of India to whom among the following? Yeah, that's the options, President of India, Chief Justice of India, Attorney General of India, or Solicitor General of India. Aru amar correct answer to hobo option C, Attorney General of India. Then number 40. Which among the following articles throw all the public places to all citizens? Options all A, Article 15.2, Option B, Article 16.2, C, Article 17, and D, Article 18. Our amar correct answer to yath hobo option A, Article 15.2. Then number 41, an offence of affray under Section 159 of the Indian Penal Code is attracted. Option A, when there is exchange of abuses without exchange of blows. B, when there is exchange of abuses with exchange of blows. Or C, when there is exchange of abuses only. Or D, when there is mere quarrel. Aru amar correct answer to yath hobo option B, when there is exchange of abuses with exchange of blows. Then question number 42, the right of private defense of the body. Option A commences as soon as reasonable apprehension of danger to the body arises from an attempt or threat to commit the offense, and it continues as long as such apprehension of the danger to the body continues. Then again option B commences as soon as reasonable apprehension of danger to the body arises from an attempt or threat to commit the offense, and it continues even after that apprehension ceases. Option C commences only when the assault is actually done and continues during the period of assault. Or D commences only when the assault is actually done and continues even after the assailant has left. Aru yat amar correct answer to hobo option A, commences as soon as reasonable apprehension of danger to the body arises from an attempt or threat to commit the offense, and it continues as long as such apprehension of the danger to the body continues. Next, question number 43. Age of minor of kidnapping should be option A under 16 years, B under 18 years, C under 16 years of age if a male and under 18 years of age if a female, or D under 21 years of age if a male and under 18 years of age if a female. Or our correct answer to hobo option C, under 16 years of age if a male and under 18 years of age if a female. Next hole, our question number 44. Voluntarily throwing or attempting to throw acid is an offense punishable under Indian Penal Code 1860 under Section 326A, Section 326B, Section 228A, or Section 228. Aru amar correct answer to hobo option B, Section 326B. Then next, under Section 65 of the Indian Penal Code, sentence of imprisonment for non-payment of fine shall be limited to A, one-third of the maximum term of imprisonment fixed for the offence, one-fourth of the maximum term of imprisonment fixed for the offence, one-half of the maximum term of imprisonment fixed for the offence, or D, equal to the maximum term of imprisonment fixed for the offence. Aru amar yat correct answer to hobo option B, one-fourth of the maximum term of imprisonment fixed for the offence.
Then number 46. Which one of the following brings out the distinction between Section 34 and Section 149 of the Indian Penal Code? Options all A. Section 34 creates a specific offense, whereas Section 149 does not. Then number B. Section 34 as well as Section 149 creates specific offense. Then number C. Section 149 creates a specific offense, whereas Section 34 does not. Our option D. Section 34 as well as Section 149 does not create a specific offense. Our correct answer is option C. Section 149 creates a specific offense, whereas Section 34 does not. Next, number 47. Making preparation to commit dacoity is punishable in Indian Penal Code under Section 393, Section 395, Section 398, or Section 399. Our correct answer to have option D, Section 399. Then question number 48. Nothing is an offense which is done by a child of option A, 8 years, B, 10 years, C, 7 years, or D, 12 years. Our correct answer have option C, 7 years. Then number 49. Promoting hatred among classes is an offense under Section 121A IPC, under Section 124A IPC, under Section 153A IPC, under Section 153B IPC. Aro, our correct answer hole, option C, under Section 153A IPC. Then number 50, which of the following are grievous hurt? Emasculation, permanent disfiguration of face, prevision of the member of any member or joint, or D, all of the above. Our correct answer to be all of the above. Then question number 51. Which of the following statement does not hold true of the confession made to the magistrate under the provision of CRPC 1973? Options all A. It is the duty of the magistrate to exclude the presence of the police officer from the place where the confession is recorded. B. It is obligatory for the magistrate to warn the accused before recording his confession that he is not bound to make it, and if that he does so, it may be used as evidence against him. Then number C. The accused should be sent back to the police custody as soon as the confession is recorded. Or D. It is necessary for the confession to be signed by the accused. Aru, yadama correct answer to have option C, the accused should be sent back to the police custody as soon as the confession is recorded. Then number 52, question number 52. The magistrate under the provision of section 203 of the Code of Criminal Procedure can dismiss a complaint even if the proceeding against the accused have commenced, even if there is sufficient ground for proceedings, even if inquiry under section 202 of the CRPC is not done, even if the complainant is not examined. Aro amar correct answer to hobo option C, even if inquiry under section 202 of the CRPC is not done. Then question number 53. Which section of the Code of Criminal Procedure 1973 provides that no statement made by any person to police officer in course of an investigation shall, if reduced in writing, be signed by a person making it? Options all section 164, section 163, section 162, section 161. Aro amar correct answer to hobo option C, section 162. Then question number 54. Point out incorrect response under the Code of Criminal Procedure 1973. Options all inquiry is conducted by the court. Next option, inquiry is conducted after framing of charge, inquiry is conducted prior of framing of charge, or D, inquiry is conducted by the magistrate. Aro amar correct answer to hobo option B, inquiry is conducted after framing of charge. Next, question number 55. The procedure for inquest is mentioned in section dash Code of Criminal Procedure. Sections below 173, 174, 176, and 172. Our amar correct answer hobo option B, section 174. Then number 56. The Chief Judicial Magistrate may pass a sentence of imprisonment not exceeding 7 years, sentence of imprisonment not exceeding 10 years, sentence for life imprisonment, and sentence of imprisonment exceeding 7 years but not exceeding 10 years.
আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ চেণ্টেন্স অফ ইম্প্ৰিজনমেণ্ট নট এক্সিডিং 7 ইয়াৰ্ছ দেন ছেকশ্যন 57 কুৱেশ্যন নম্বৰ 57 The term taking cognizance under the provision of Code of Criminal Procedure 1973 means options all A. Starting a trial B. Completing preliminary requirements for stating a criminal trial Then number C. Taking notice of the matter judicially and number D. The an administrative action to decide if the criminal trial is required Aru yata amar correct answer to hobo option A. Starting a ট্রায়াল অপশন নহয় এইটো কারেক্ট আনসারটো হব অপশন সি টেকিং নোটিস অফ দ্য ম্যাটার জুডিশিয়ালি নেক্সট কোয়েশ্চন নম্বর 58 দ্য পাওয়ার টু ডাইরেক্ট ইনভেস্টিগেশন আন্ডার সেকশন 156(3) অফ দ্য কোড অফ ক্রিমিনাল প্রসিডিওর 1973 ক্যান বি এক্সারসাইজড বাই অপশন এ ম্যাজিস্ট্রেট বি সেশন জাজ সি বোথ এ এন্ড বি ডি আইদার এ অর বি আর আমার কারেক্ট আনসার হব অপশন এ ম্যাজিস্ট্রেট এ ম্যাজিস্ট্রেট দেন সেকশন কোয়েশ্চন নম্বর 59 এ ফ্যাক্ট ইজ সেড টু বি নট প্রুভড অপশন এ ওয়েন ইট ইজ ডিসপ্রুভড বি ওয়েন আফটার দ্য কনসিডারিং দ্য ম্যাটার্স বিফোর ইট দ্য কোর্ট বিলিভস দ্যাট ইট ডাজ নট এক্সিস্ট সি ওয়েন এ প্রুডেন্ট ম্যান কনসিডার দ্যাট দ্য ফ্যাক্ট ডাজ নট এক্সিস্ট আর ডি ওয়েন ইট ইজ নিদার প্রুভড নর ডিসপ্রুভড আর আমার কারেক্ট আনসার হব অপশন ডি ওয়েন ইট ইজ নিদার প্রুভড নর disproved then question number 60 the fact which form the part of the same transaction are relevant under section 5 of evidence act under section 6 of evidence act under section 7 of evidence act and under section 8 of evidence act aru amar correct answer to yat hobo option b under section 6 of evidence act then question number 61 communication made without prejudice are protected option a under section 22 B section 23 evidence act C section 24 aru D section 21 aru amar correct answer hobo option B under section 23 of the evidence act next question number 62 proposition under evidence act are yat propositions dise sarita number one, presumption of facts are always rebuttable. Number two, presumption of facts can be either rebuttable or irrebuttable. Number three, presumption of laws are always irrebuttable. And number four, presumption of law can be either rebuttable or irrebuttable. Which is true of the aforesaid proposition? So we have options is 1 and 3 are correct. B, 1 and 4 are correct. C, 2 and 3 are correct. Aru D, 2 and 4 are correct. আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি 1 and 4 আৰ কাৰেক্ট দেন নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 63 দ্য বাৰ্ডেন অফ প্ৰুফ ইন এ চুট অন প্ৰচিডিং লাইজ অন দেট পাৰ্চন হু উড ফেইল ইফ ন' এভিডেন্স এট অল ৱাজ গিভেন অন আইডাৰ চাইড দ্য প্ৰভিজন ইজ কণ্টেইন ইন হুইচ ছেকশ্যন অফ দ্য ইণ্ডিয়ান এভিডেন্স এক্ট The options are say section 101, section 111, section 102 and section 113. Aru amar correct answer to yat hobo option C section 102. Then question number 64. A disputed handwriting can be proved by options by calling an expert, by examining a person acquainted with the handwriting of the writer of the question document. C by comparison of the two admitted disputed handwriting aru D all of the above aru amar correct answer to yat hobo option D all of the above then question number 65 the principle that possession is prima facie proof of ownership is provided under options section 109 of evidence act Section 111 of Evidence Act, Section 110 of Evidence Act, or Section 112 of Evidence Act. Aru amar correct answer hobo option C, Section 110 of Evidence Act. Then next question. Question number 66. Section 115 of the Civil Procedure Code provides for the following options all reference, review, revision, appeal to the Supreme Court. আৰু আমাৰ ইয়াত কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি ৰিভিজন
Then question number 67. The trial court is empowered by order 12 dash of CPC to pass judgment on the basis of admissions made by the parties in their pleadings or at any stage of proceedings. Options all rule 2, rule 4, rule 6 and rule 7. Aro amar correct answer hobo option C, rule 6. Next, question number 68. Under which explanation of section 111 of CPC constructive res judicata has been explained? Options all A, explanation 1, B, explanation 2, C, explanation 3, aro D, explanation 4. Aro amar correct answer to hol option D, explanation 4. Next, question number 69. Order 9, rule 13 of CPC deals with A, passing of ex parte order, B, setting aside ex parte decree against defendant, C, dismissal plaintiff's suit due to the plaintiff's failure to appear, non-appearance, or D, none of the above. Aro amar correct answer to yath hobo option B, setting aside ex parte decree against the defendants. Then number 70. Where the local limits of jurisdiction of courts are uncertain, the place of institution of suit shall be decided according to the provision of option A, section 17 CPC, B, section 18 CPC, C, section 19 CPC, or D, section 20 CPC. Aro amar correct answer to hobo option B, section 18 CPC. Next, ami jao question number 71 hole. 71, section 21 CPC cures want of subject matter jurisdiction, want of pecuniary jurisdiction, want of territorial jurisdiction, aro D, both B and C. Aro amar correct answer to hobo option D, both B and C. Then number 72, the court can reject the plaint under order 7 rule 11 E of CPC if it is not filed in option A, triplicate, B, duplicate, C, quadruplicate, aro D, only C and not A or B. Aro amar correct answer to hobo option B, duplicate. Then number 73. Caveat shall not remain in force after the expiry of 30 days, 60 days, 90 days and 120 days. Aro correct answer to hol C, 90 days. Then number 74. Parties by their consent agreement A, can confer jurisdiction on a court where there is none in law, B, can oust the jurisdiction of the court where there is one in law, C, can oust the jurisdiction of one of the courts where there are two courts simultaneously, or D, all of the above. Aro amar correct answer to hobo ya option C, can oust the jurisdiction of one of the court when there are two courts simultaneously having jurisdiction in law. Then question number 75. Remedy of foreclosure is available in which of the following mortgages? Usufructuary mortgage, simple mortgage, mortgage by conditional sale, or English mortgage. Aro amar correct answer to hobo mortgage by conditional sale. Then number 76. A owes rupees 10,000 to B under a contract. It is agreed between A, B and C that B shall henceforth accept C as his debtor instead of A for the same amount. Old debt of A is discharged and a new debt from C to B is contracted. This is rescission of a contract, alteration of contract, charge in contract or change in contract and novation of contract. Aro amar yat correct answer hobo option D, novation of contract. Then number 77. Contingent contract to do or not to do anything on the happening of an uncertain future event is never enforceable, is enforceable since the time of making it, becomes enforceable in the immediate possibility of happening of that event, or becomes enforceable only on the happening of that event. Aro amar correct answer to hobo option D, becomes enforceable only on the happening of that event. Then number 78. Which of these contracts has three parties consisting of creditor, principal, debtor and surety? Contract of indemnity, contract of surety, contract of pledge and contract of guarantee. Aro yat correct answer to hobo option D, contract of guarantee. Then 79. Ex terpi causa non oritur actio means options all from an illegal cause no action arises, from an illegal cause action may arise, from an legal cause action may arise, from a legal cause action may not arise.
আৰু আমাৰ ইয়াত কাৰেক্ট আনচাৰটো হ'ল অপশ্যন এ, ফ্ৰম এন ইলিগেল কজ ন' একশ্যন এৰাইজেছ। দেন নাম্বাৰ 80, এগ্ৰিমেণ্ট ইন ৰেষ্ট্ৰেইণ্ট অফ লিগেল প্ৰচিডিংছ ইজ প্ৰভাইডেড আণ্ডাৰ ড্যাশ অফ দ্য ইণ্ডিয়ান কণ্ট্ৰেক্ট এক্ট। ইয়াত ছেকশ্যনছবিলাক দিয়া আছে অপশ্যন ছেকশ্যন 26, ছেকশ্যন 27, ছেকশ্যন 28 এণ্ড ছেকশ্যন 29, আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, ছেকশ্যন 28। নেক্সট কুৱেশ্যন নাম্বাৰ 81, দ্য ডক্ট্ৰিন অফ প্ৰিভিটি অফ কণ্ট্ৰেক্ট ষ্টেটছ ডেট এ থাৰ্ড পাৰ্টি মে এনফোর্স এ কণ্ট্ৰেক্ট অনলি ইফ হি হেজ এন ইণ্টাৰেষ্ট ইন দ্য কণ্ট্ৰেক্ট, এ কণ্ট্ৰেকচুৱেল টাৰ্ম ডেট ইম্পজেছ অব্লিগেশ্যন অন এ থাৰ্ড পাৰ্টি ইজ বাইণ্ডিং আপন দ্য পাৰ্টি, অনলি পাৰ্টিজ টু এ কণ্ট্ৰেক্ট মে এনফোর্স এ কণ্ট্ৰেক্ট এণ্ড দ্য কণ্ট্ৰেক্ট অনলি ইম্পজেছ অব্লিগেশ্যন অন দ্য পাৰ্টিজ টু ইট, এণ্ড কণ্ট্ৰেকচুৱেল টাৰ্মছ আৰ প্ৰাইভেট এণ্ড দ্য কণ্ট্ৰেক্ট উইল বি আনএনফোর্সেবল ইফ ইটছ টাৰ্মছ আৰ ৰিভিল্ড এট এ টু এ থাৰ্ড পাৰ্টি। আৰু আমাৰ ইয়াত কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, অনলি পাৰ্টিজ টু এ কণ্ট্ৰেক্ট মে এনফোর্স এ কণ্ট্ৰেক্ট এণ্ড দ্য কণ্ট্ৰেক্ট অনলি ইম্পজেছ অব্লিগেশ্যন টু দ্য অন দ্য পাৰ্টিজ টু ইট। দেন কুৱেশ্যন নাম্বাৰ 82, হুৱেন কেন এ প্ৰপ'জেল বি ৰিভ'কড, অপশ্যনছ হ'ল ওৱান্স এ প্ৰপ'জেল ইজ মেড ইট কেন নট বি ৰিভ'কড, এনি টাইম বিফ'ৰ অৰ আফটাৰ দ্য কমিউনিকেশ্যন অফ একচেপ্টেঞ্চ ইজ কমপ্লিট, এনি টাইম বিফ'ৰ দ্য কমিউনিকেশ্যন অফ ইটছ একচেপ্টেঞ্চ কমপ্লিট এজ এগেইনষ্ট দ্য প্ৰপ'জাৰ বাট নট আফটাৰৱৰ্ডছ, আৰু অপশ্যন ডি, এনি টাইম বিফ'ৰ দ্য প্ৰপ'জেল কামছ টু দ্য নলেজ অফ দ্য আদাৰ পাৰ্টি বাট নট আফটাৰৱৰ্ডছ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, এনি টাইম বিফ'ৰ দ্য কমিউনিকেশ্যন অফ ইটছ একচেপ্টেঞ্চ ইজ কমপ্লিট এজ এগেইনষ্ট দ্য প্ৰপ'জাৰ বাট নট আফটাৰৱৰ্ডছ। দেন কুৱেশ্যন নাম্বাৰ 83 to 86, আমাৰ ইয়াত ডিৰেকশ্যনছ দিছে, ফ্ৰম দ্য অপশ্যনছ গিভেন এগেইনষ্ট ইচ কুৱেশ্যন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য লিগেল মেক্সিমছ। ইয়াত লিগেল মেক্সিমছ কেইটামান দিছে, কুৱেশ্যন নাম্বাৰ 83, ইগনোৰেঞ্চিয়া জুৰিজ নন এক্সকিউজেড, ইয়াৰ মিনিং দিছে অপশ্যনছবিলাক, ল উইল নট পানিছ দ্য ইগনোৰেণ্ট পিপল, ল উইল পানিছ ইলিটাৰেট পিপল, ইগনোৰেঞ্চ পিপল কেন এক্সকিউজ ল, ইগনোৰেঞ্চ অফ ল ইজ অফ লেণ্ড ইজ ন' এক্সকিউজ। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি, ইগনোৰেঞ্চ অফ ল ইজ ন' এক্সকিউজ। দেন কুৱেশ্যন নাম্বাৰ 84, এক্টৰী ইনকামবিড অনাৰ্ছ প্ৰবান্ডি, ইয়াত অপশ্যনছ আছে, দ্য বাৰ্ডেন অফ প্ৰুফ লাইজ অন দ্য প্লেইনটিভ, দ্য বাৰ্ডেন অফ প্ৰুফ লাইজ অন দ্য ডিফেণ্ডেণ্ট, লেট দ্য ডুৱাৰ বি ৰেছপনচিবল, আৰু বাই ৰিজন অফ এ ছাবছিকুৱেণ্ট এক্ট। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ, দ্য বাৰ্ডেন অফ দ্য প্ৰুফ লাইজ অন দ্য প্লেইনটিভ। নেক্সট কুৱেশ্যন নাম্বাৰ 85, কুই ফেচিট পাৰ এলিয়াম ফেচিট পাৰ চি, ইয়াৰ মিনিং কি আছে অপশ্যনছ, হি উ এক্স থ্ৰ' আনাদাৰ এক্স বাই হিমছেল্ফ, ছামথিং ফৰ ছামথিং, হুৱেন দেয়াৰ ইজ এ ৰাইট দেয়াৰ ইজ এ ৰেমেডি, এণ্ড ন' ওৱান কেন বি জাজ অফ ইজ অন কজ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ, হি হু এক্স থ্ৰ' আনাদাৰ এক্স বাই হিমছেল্ফ। দেন লাষ্ট আমাৰ 86 নম্বৰত দিয়া আছে, পাৰি পাছো, ইয়াৰ মিনিং কি হ'ব পাৰে অপশ্যনছ হ'ল, এন এমাউণ্ট ইন প্ৰপৰ্চন ইন দ্য অপিনিয়ন অফ দ্য কোৰ্ট অন এন ইকুৱেল ফুটিং। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ল অপশ্যন ডি, অন এন ইকুৱেল ফুটিং। দেন কুৱেশ্যন নাম্বাৰ 87, ইন এ গিফ্ট ওৱান পাৰ্চন ভলেণ্টেৰিলি উইদাউট ডেচ ট্ৰান্সফাৰ হিজ ওনাৰশ্বিপ, অপশ্যনছ হ'ল মানি প্ৰপাৰ্টি বোন্ড কনচিডাৰেশ্যন, আৰু কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি, কনচিডাৰেশ্যন। নেক্সট কুৱেশ্যন নাম্বাৰ 88, হোৱাট ইজ ইণ্টেনশ্যন টু ডিপ'জিট অফ টাইটেল ডিডছ ইন ইকুইটেবল মৰ্টগেজ, ইণ্টেনশ্যনছটো কি, অপশ্যনছ হ'ল টেক এন ইণ্টাৰেষ্ট, টেক এ পজিশ্যন, ক্ৰিয়েট এ ছিকিউৰিটি, টেক এ কনচিডাৰেশ্যন। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, ক্ৰিয়েট এ ছিকিউৰিটি। দেন কুৱেশ্যন নাম্বাৰ 89, হু কেন ইউজ দ্য ডক্ট্ৰিন অফ পাৰ্ট পাৰফৰ্মেঞ্চ, অপশ্যন হ'ল বোথ ডিফেণ্ডেণ্ট এণ্ড প্লেইনটিভ, অনলি প্লেইনটিভ, অনলি ডিফেণ্ডেণ্ট, আনবৰ্ণ পাৰ্চন। আৰু ইয়াত কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, অনলি ডিফেণ্ডেণ্ট। দেন নাম্বাৰ 90, এ পাৰ্চিষ্টেণ্ট ফল ইন দ্য জেনেৰেল প্ৰাইচ লেভেল অফ গুডছ এণ্ড ছাৰ্ভিচেছ ইজ ন'ন এজ, অপশ্যনছ হ'ল ডিফ্লেশ্যন, ডিজইনফ্লেশ্যন, ষ্টেগফ্লেশ্যন আৰু ডিপ্ৰেশ্যন। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ, ডিফ্লেশ্যন। এতিয়া আমি আসামিজ ছেকশ্যনলৈ যাওঁ। কুৱেশ্যন নাম্বাৰ 91, তলত উল্লেখ কৰা সমাৰ্থক শব্দবিলাকৰ কোনবোৰ অশুদ্ধ, ইয়াত অপশ্যনছ দিছে এ, অনল অগ্নি, বি, ধৰিত্ৰী বসুধা, চি, কমল হতদল, ডি, গৰ্হিত বৈৰী। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন ডি, গৰ্হিত বৈৰী। নেক্সট নাম্বাৰ 92,
তলত উল্লেখ কৰা সমাৰ্থক শব্দবিলাকৰ কোনবোৰ অশুদ্ধ? ইয়াত অপশ্যনছ দিছে খণ্ড, পৰিচ্ছেদ, বি পান্থশালা বিদ্যালয়, চি আচ্ছাদন আৱৰণ, আৰু ডি কৃপাদৃষ্টি অনুকম্পা। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি পান্থশালা বিদ্যালয়। ইয়াত পাঠশালা বুলি হ'ব লাগে। নেক্সট নাম্বাৰ 93, চাৰ্জশ্বীট শব্দটোৰ অৰ্থ কি? অপশ্যনছ হ'ল এ দুখপূৰ্ণ সত্য, দুখ চিহ্ন প্ৰদান, দোষাৰোপিত আৰু দোষাৰোপ পত্ৰ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি দোষাৰোপ পত্ৰ। নেক্সট নাম্বাৰ 94, বাইলেটেৰেল শব্দটোৰ অৰ্থ কি? ইয়াত অপশ্যনছ দিয়া আছে দ্বিতীয়ক, দ্বিপক্ষীয়, দ্বিতীয় অৱস্থা, দ্বিতীয় পক্ষ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ল অপশ্যন বি দ্বিপক্ষীয়। নেক্সট দিছে তলত উল্লেখ কৰা বিপৰীতাৰ্থক শব্দবিলাকৰ কোনবোৰ অশুদ্ধ? নাম্বাৰ 95, অপশ্যনছ দিছে গোপন প্ৰকাশ, গভীৰ তৰাং, নৃশংস সাহসী আৰু কৃশ সুথুল। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব ইয়াত অপশ্যন চি নৃশংস সাহসী। দেন নাম্বাৰ 96, উদাৰ সংকীৰ্ণ, তপত উষ্ণ, বিনীত উদ্ধত, খাল বাম। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ল অপশ্যন বি তপত উষ্ণ। দেন নাম্বাৰ 97, অপশ্যনছ হ'ল মুখ্য শ্ৰেষ্ঠ, প্ৰকৃত কাল্পনিক, প্ৰৱেশ প্ৰস্থান, সাধু দুৰ্জন। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ল অপশ্যন এ মুখ্য শ্ৰেষ্ঠ। দেন কুৱেশ্যন দিছে তলত উল্লেখ কৰা শব্দবিলাকৰ কোনবোৰৰ বানান ভুল? নাম্বাৰ 98, পূজনীয়, কৌতুক, ঈৰ্ষা, অদ্ভুত। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো দিছে পূজনীয় শব্দটোৰ বানানটো ভুল হৈ আছে। দেন নেক্সট নাম্বাৰ 99, গৰিয়সী, কৌতূহল, প্ৰতিষ্ঠান, শোভাযাত্ৰা। আৰু এই কুৱেশ্যনটোত কুৱেশ্যন অপশ্যন নাম্বাৰ এ আৰু চি দুইটাৰে বানান ভুল। ত' ইয়াত অপশ্যনছ দিয়া নাই, কিন্তু কাৰেক্ট আনচাৰটো এ এণ্ড বি বহুত, এ এণ্ড চি বহুত হ'ব। দেন লাষ্ট কুৱেশ্যন নাম্বাৰ 100, পুতক, জতুৱা, জটায়ু আৰু তেজ্য। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব বি জতুৱা, জতুৱা শব্দটোৰ বানান ভুল হৈ আছে ইয়াত। আজি মই মোৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। আপোনালোকৰ আশা কৰিছোঁ ভাল লাগিছে মোৰ ভিডিঅ'বোৰ চাই, ইউজফুল হৈছে। আৰু যদি আপোনালোকে মোৰ এই চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু প্লিজ মোৰ ভিডিঅ'জবিলাক ফ'ল' কৰিব। আৰু ডেছক্ৰিপশ্যনত মই মোৰ ভিডিঅ'জৰ প্লে'লিষ্ট লিংক দি দিছোঁ, আপোনালোকে প্লিজ চাই ল'ব। আৰু আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ।